অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভিগু কাশ্যপ আৰু অভিনেত্ৰী প্ৰিয়ম পল্লৱীৰ আহিছে এটি ভাল খবৰ। খবৰটো শুনিলে আপোনালোকৰো ভাল লাগিব। এতিয়া তেওঁলোকৰ ভাল খবৰটোনো কি জানিবলৈ ভিডিঅ'টো শেষৰলৈকে চাব। প্ৰিয়ম পল্লৱীৰ অভিনয় চাই আপোনালোকে নিশ্চয় ভাল পায়। প্ৰিয়ম পল্লৱীয়ে অভিনয় কৰা এখন নতুন ধাৰাবাহিক বৰষুণ অহা 8 আগষ্টৰ পৰা ৰং টিভিত সম্প্ৰচাৰিত হ'ব। সেয়েহে ভিগু কাশ্যপে প্ৰিয়ম পল্লৱীৰ আহিবলগীয়া ধাৰাবাহিকখনৰ ওপৰত ৰিয়েক্ট কৰি এটা পোষ্ট শ্বেয়াৰ কৰি লিখিছে যে মানুহজনী অভিনীত তৃতীয়খন মেগা ছিৰিয়েল বৰষুণ অহা 8 আগষ্ট 2022 নিশা 7:30 বজাত সোমবাৰৰ পৰা শনিবাৰলৈ আমাৰ সকলোৱে আপোন চেনেল ৰঙত সম্প্ৰচাৰিত হ'ব। ধাৰাবাহিকখনৰ লগত জড়িত পৰিচালক পংকজ পি গগৈ প্ৰমুখ্যে আটাইকে জনালোঁ শুভকামনা। নিয়ৰ ফুল অন্তহীন আদিৰ দৰে বৰষুণো ৰাইজৰ মৰমৰ হওক তাৰেই কামনাৰে।